আৰু উৰুকাৰ দিনা লগে ভাগে খাজ খাবলৈ সাজু হৈছে ৰাজ্যবাসী পুৱতি নিশাৰে পৰা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বহিছে বজাৰৰ নিজৰ পছন্দৰ মাছ ক্ৰয় কৰিবলৈ এতিয়া গ্ৰাহক ঢাপলি মিলিছে বজাৰলৈ মাছৰ বজাৰলৈ বজাৰত উভৈনদী হৈ পৰিছে সৰু বৰ মাছ মাংস পাচলিকে ধৰি বিভিন্ন বিহুৰ সামগ্ৰী পুৱাৰে পৰা মাছৰ বজাৰত ভিৰ বাঢ়িছে গ্ৰাহকৰ বজাৰত ওলাইছে ডাঙৰ ডাঙৰ চিতল বৰালি ৰৌ আৰি মাছ ৰাজ্যৰ ভিন্ন প্ৰান্তত সাজু হৈছে মেজি আৰু ভেলাঘৰ বজাৰত উপলব্ধ হৈছে পিঠা লাৰু সান্দহ সুস্বাদু দৈকে ধৰি বিহুৰ সামগ্ৰী আৰু এই মুহূৰ্তত আমি পুনপিতিয়া সম্প্ৰচাৰলৈ গৈছো হিৰক মালাকাৰ আছে আমাৰ সৈতে হিৰক পুৱাৰ পৰা আপুনি দেখুৱাই আছে মাছৰ বজাৰ পৰিৱেশ এই মুহূৰ্তত কেনে ধৰণৰ পৰিৱেশ আমি আপোনাৰ পৰা জানিব বিচাৰিছো যেটো সময় বাগৰি গৈছে বাগৰি যোৱাৰ লগে লগে ইতিমধ্যে গ্ৰাহকৰো ভিৰ ভুৱা দেখিবলৈ পোৱা গৈছে মাছৰ বজাৰসমূহত হিৰক হয় ৰশ্মিতা চকে যেহেতু আজি উৰুকাৰ দিনাখন পুৱাৰ ভাগৰ পৰা উজান বজাৰ যি ঘাট আছে মাছৰ ঘাটত দেখিবলৈ পোৱা গৈছিল যে যথেষ্ট লোকৰ ভিৰ দেখিবলৈ পোৱা গৈছিল আৰু এই মুহূৰ্তত যেহেতু 12 বাজি উকলি গ'ল 12 বাজি উকলি যোৱাৰ পিছতো দেখিবলৈ পোৱা গৈছে যে যথেষ্ট লোকৰ ভিৰ দেখিবলৈ পোৱা গৈছে আৰু লগতে লোকসকলে এটা মাছ ক্ৰয় কৰাৰ বাবে ইতিমধ্যে ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু এয়া দেখিছোঁ আমি উজান বজাৰৰ দৃশ্য দেখাই আছোঁ সকলোৱে যাতে মাছ ক্ৰয় কৰিবলৈ ওলাই আহিছে আৰু কিছুসংখ্যক লোকে পুৱাৰ ভাগৰ দৰে এতিয়াও মাছ চোৱাৰ বাবে ওলাই আহিছে আচলতে উৰুকাৰ দিনাখন মাছ লোৱা বা মাছ চোৱাৰ আনন্দে সুকীয়া আৰু তাৰে উদ্দেশ্যৰে এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু বজাৰত যিহেতু উজান বজাৰ যিখন মাছৰ হাটৰ বজাৰ আছে সেই বজাৰখনত ইতিমধ্যে ৰৌ বৰালি চিতল ভকুৱা আদি মাছেৰে উভৈনদী হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু চিতল যিহেতু চিতল ক'ব লাগিব যে 15 কেজি অধিক ওজনৰ চিতল দেখিবলৈ পোৱা গৈছিল আৰু ঠিক একেদৰে ভকুৱা মাছ যিহেতু ক'ব বিচাৰিম যে 25 কিলো ওজনৰ ভকুৱা মাছ দেখিবলৈ পোৱা গৈছিল আৰু যিসকল লোক আছে বা যিসকলে ইয়াত ক্ৰয় কৰিব আহিছে তেওঁলোকৰ সৈতে মই কথা পাতিব বিচাৰিম কিন্তু পুনৰ সেই দৃশ্য দেখাই ল'ব বিচাৰিছোঁ যে এতিয়াও মাছেৰে উভৈনদী হৈ আছে এই যি উজান বজাৰ ঘাট আছে আচলতে যিসকল লোক আহিব বিচাৰে তেওঁলোকে এতিয়াও আহিব পাৰিব আৰু মাছ ক্ৰয় কৰিব পাৰিব আৰু যিসকল লোক আছে তেওঁলোকৰ সৈতে কথা পাতিম দাদা মাছ ল'লে নেকি আপুনি কি ক'লে মাছ লৈছে মাছ লৈ আছোঁ কি মাছ ল'লে চিতল মাছ লৈছে চিতল মাছ কেনেকৈ খোৱা হ'ব আজি চিতল মাছটো অসমীয়াটো টেঙা বনায় ফ্ৰাইও খায় সেইটোৱে আৰু এই কেজি ওজনৰ চিতল এইটো 3 কেজি কিমান ওজন হৈ আছে বাইদেউ 3 কেজি দাম কেনেকৈ কৈছে এইটো দাম কিমান চিতল মাছৰ দামটো কিমান গোটেই অসমীয়া শুনিব কিন্তু এতিয়া 800কে কৈছে কেজি আৰু 800কে আচলতে কেজি বুলি কৈছে আৰু এই মুহূৰ্তত দেখাই আছোঁ কেমেৰা পাৰ্চন সঞ্জয় দেখাই আছে যে এতিয়াও লোকৰ ভিৰ দেখিবলৈ পোৱা গৈছে আৰু ৰৌ ভৰালি চিতল ভকুৱা আজি মাছ ক্ৰয় কৰিবৰ বাবে ইতিমধ্যে ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত মই পুনৰ যদি এটা ভকুৱা মাছ দেখাব বিচাৰিম যে বৃহৎ আকাৰৰ এটা ভকুৱা মাছ যিহেতু এই মুহূৰ্তলৈকে এই স্থানতে আছে আচলতে বিক্ৰী কৰিবৰ বাবে লৈ আহিছে ক'ৰ পৰা আহিছে আপুনি বৰপেটাৰ পৰা মাছ বৰপেটাৰ বৰপেটাৰ কি কেনেকুৱা আছে এতিয়া ভাল ভকুৱা কিমান কেজি কিমান ভকুৱা 500 টকা কেজি কম নহ'ব নেকি কম আৰু কেনেকৈ দিম 10-20 টকা কম দিব পৰা যাব কিন্তু আমি কিনি আছোঁ না নিশ্চয়কৈ উজান বজাৰৰ পৰিৱেশ আমি দেখুৱাই থাকিম হিৰক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আপোনালৈ উজান বজাৰৰ পৰিৱেশ দেখুৱাৰ বাবে আৰু পুৱতি নিশাৰে পৰা উজান বজাৰ মাছৰ পৰিৱেশ আমাক হিৰকে দেখুৱাই আছে আৰু এই মুহূৰ্ততো মাছৰ বজাৰত গ্ৰাহকৰ ভিৰ আৰু পথ সুৰক্ষাৰ সজাগতাক লৈ নিউজ 18ৰ বিশেষ অনুষ্ঠান নিউজ 18ৰ বিশেষ আয়োজন পথ সুৰক্ষা অভিযান অনুষ্ঠানত ভাগ লয় বিগবি অমিতাভ বচ্চনে আৰু কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী আজি অংশগ্ৰহণ কৰে ইছা ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠাপক সদগুৰু উপস্থিত থাকিব এই অনুষ্ঠানত আমি পোনপটীয়াভাৱে লৈ গৈছোঁ how effectively it will work because I know there are many levels of harassment. I have faced all that in many ways. There are many levels of harassment. So this needs to be handled definitely. And above all, that quick response on the highways because the speed is higher on the highways, the death rate is always higher than the cities. The simple thing is, you have seen in the football matches the rigid plastic, the stretcher. Yes. To station one stretcher, to station one, IV kit and basic things and some gauze and stuff, you don't have to know anything. You can train 25 people in a village, you can station this in a panchayat office or wherever, one government place or a post office or whatever. All you have to do is put them on a stiff stretcher, wrap them if you need it, put a belt or something if needed. If they're bleeding profusely, just hold it. If there is a nurse or a doctor, put an IV. You can save more than 50% of the lives. Great, Sadhu.
I think what our audience must be hearing is that there's a lot in our hands that you talked about good Samaritans. And this is about, feeling responsible towards it. Despite what you went through, today, even if given another, the same situation, you will do the same. I will do the same, not because I'm a good Samaritan, because I'm human. Yeah. So I think people are, somewhere you must be talking to the governments as well, that need to make it more simpler to save somebody's life. And saving life should be paramount in the way laws are constructed and the way they are executed. So we are in fact, Sadhguru, out of this campaign, we have one important part of this campaign which I personally worked on, is that making a kind of educating children in school, almost making it part of a textbook. How do you behave in traffic? What are the traffic rules? Very important. And I think at the time of school education, if we put these things in the heads of people, I've seen how kids insist that their fathers wear the seat belt, and they almost condemn them if they are not wearing. So I think there is a lot to be done at the school level, and sort of inculcating that or injecting that behavior right at the inception. The number of deaths are way higher in rural societies than in the urban societies, because it is the highways where the vehicles are traveling at a certain speed, and the drivers are not at the same level of alertness as when they are driving in an urban center. The number of deaths, well, everybody knows the numbers today, 1.53 lakh, 153,000 people have died last year. But every 12 minutes, there is a fracture on the street. Every 4 minutes there is a fracture. Every 12 minutes there is a loss of limb. So there is a WHO report which says, India is aspiring to become a huge economic power in the world, but in another 25 years you'll be a land of cripples. Every 12 minutes somebody is losing a limb. How are you going to support these people? What is the cost of that? Making better roads, creating more rules is so much easier than bearing that cost, which is, above all, you can't ever, repay the human cost that is paid. But even the financial cost is far more expensive that way. So one important thing is signages and visibility. Visibility is a huge issue in India. So how do you deal with literacy? How do you deal with literacy? See, that's why I said you must convert… So these go hand in hand. No, you must convert most of it from words to signages, signs. See, right now, you say stop, it is a sign. You might have written stop, but maybe I can't read it. See, right now, you have a long name, it's in English, I can read English language. Yes. But if that is there on the street when I'm riding at a certain focus, then I can't read that, it looks like Russian to me. So it's important, clearly you say 0 kilometers, I can read that. You're most intrigued by Russian language, it seems. No, right now, don't get me into international politics now. I feel this injury and death that's happening on the street could be significantly brought down if… See, the road curvatures in India are not engineered properly. One reason maybe it was done long time ago when nobody even thought about that, but today vehicles are traveling at a much faster pace and they can't take those corners. Yeah. Most drivers are not trained to understand at what speed they can take a particular curve. It is not built into them, they're just driving. And if they think they can go like this, and if it doesn't go, they'll go and crash into something. This is one of the most common accidents on highways are this. They don't judge a curve and the speed involved. So, I think marking those curves very brightly, if necessary, solar-powered lights flashing in the night is important, because without that marking, so many lives are going. I'll tell you one example. Coimbatore-Dindigul road was being made, literally Karur-Dindigul road, which is a matter of 70-80 kilometers, I think. They took some 4 years to complete it for some reason at that time, a proper highway, good highway they made now, it's a very nice highway. It's a national highway. The day I went, one car with about 6 people, a family…
আৰু এই আছিলে পথ সুৰক্ষা উপলক্ষে নেটৱৰ্ক ইণ্টাৰনেট বিশেষ অনুষ্ঠান খবৰ অব্যাহত থাকিব সময় হলে বিৰতিৰ সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ
নগৰ বৰবজাৰত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে থলুৱা ভকুৱা মাছৰ নামত বাৰ্মিজ মাছ বিক্ৰী কৰা হৈছে আব্দুল মালিক নামৰ এগৰাকী ব্যৱসায়ীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে নৈ বিলৰ মাছৰ নামত বাৰ্মিজ ৰৌ বাহু বিক্ৰী কৰাত ক্ষুব্ধ হৈ পৰিছে ৰাইজ মাছ ক্ৰয় নকৰাকৈ উভতিল বহুজন পুনৰবাৰ জনাইছো যে নগৰ বৰবজাৰত এক উত্তপ্ত পৰিস্থিতি থলুৱা ভকুৱা মাছৰ নামত বাৰ্মিজ মাছ বিক্ৰী থলুৱা লোকসকলক এনেদৰে মিছা কথা কৈ বাৰ্মিজ মাছ বিক্ৰী কৰা বুলি অভিযোগ আহিছে আব্দুল মালিক নামৰ এগৰাকী ব্যৱসায়ীৰ বিৰুদ্ধে নৈ বিলৰ মাছৰ নামত বাৰ্মিজ ৰৌ বাহু বিক্ৰী কৰাত ক্ষুব্ধ হৈ পৰিছে ৰাইজ মাছ ক্ৰয় নকৰাকৈ বহুজন এনেদৰে উভতি গৈছে আপোনাৰ সব ম্যানমাৰ বুলিয়ে কৈছে আপোনাৰ ৰেটটো বহুত বেছি 800,000 তেনেকৈ কৈছে 700 আৰু আপোনাৰ সব বাৰ্মিজ মাছ কোৱাই নাই জীয়া মাছ এটাও দেখা নাই মাছ নিকিনিলে নাই নিকিনিলো ব্ৰহ্মপুত্ৰ নে ম্যানমাৰ ব্ৰহ্মপুত্ৰ আছে ম্যানমাৰৰ আছে ব্ৰহ্মপুত্ৰ মাছটো কেজি কিমান ব্ৰহ্মপুত্ৰৰ আপোনাৰ 600 টকা আৰু ম্যানমাৰ কিমান ম্যানমাৰতো আপোনাৰ 400 মাঘৰ বিহুৰ উৰুকাৰ দিনটোৰ পৰা মাছ ক্ৰয় কৰিবলৈ ৰাজ্যৰ সমাগম ঘটিছে গহপুৰৰ বিভিন্ন স্থানত গহপুৰ গৌৰী গেটৰ বজাৰতো গ্ৰাহকৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে ৰৌ বৰালি ভকুৱা চিতলেৰে উভৈনদী হৈ পৰিছে গহপুৰৰ মাছৰ বজাৰ বৰালি 500ৰ পৰা 600 টকা চিতল 700ৰ পৰা 800 টকা ডাঙৰ ৰৌ 500 টকা হৈছেগৈ মুঠৰ ওপৰত আজি নিশালৈ উদৰ পৰা খাবলৈ মাছে মঙহে সকলোবোৰ যোগাৰ কৰাত এতিয়া ৰাইজ ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে আগবঢ়াইছো পলাশ ফুকনৰ এক ৰিপৰ্ট পুৱাৰে পৰা ব্যাপক ভিৰ পৰিলক্ষিত হৈছে সকলোৱে ডাঙৰ মাছটো ক্ৰয় কৰিবলৈ ইচ্ছুক হৈছে আৰু মই উপস্থিত আছোঁ গহপুৰৰ গৌৰী গেটৰ বজাৰত আৰু সতীৰ্থই দেখা পাব এই মুহূৰ্তত বিবিধ প্ৰকাৰৰ মাছ ওলাইছে আৰু হাঁহে মাহে এসাঁজ উৰুকাৰ নিশা খাবলৈ সকলো মাছ ক্ৰয় কৰিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে সকলোৱে এটাই আশা যে কেনেকৈ ডাঙৰ মাছটো ক্ৰয় কৰিব পাৰোঁ আৰু গ্ৰাহক আছে দাদা কি মাছ লোৱা হৈছে মই চিতল লৈছোঁ আয়োজন কেনেকুৱা নিশালৈ নিশাৰ আয়োজন আৰু ভোগালী বিহু আয়োজনটো ভালেই হ'ব দাদা কি মাছ লোৱা হ'ব ল'লে নে ল'বহে মই ল'বলৈ আহিছোঁহে দেই মই বাহু ল'ম বুলি ভাবি আছোঁ ডাঙৰ মাছটো বিচাৰি পাইছে নাই ডাঙৰ মানে পাইছোঁ 5 কেজি ওজনলৈকে পাইছোঁ কিন্তু দামটোহে এওঁলোকে বেছি কৈছে বিহু বুলি বিহু বজাৰ বছৰেকত বিহু এবাৰে আহে সেইটো ভিতৰত সিহঁতে দামটো বেছি কৈছে তথাপি আমি ল'ব লাগিবই দেই যিহেতু ভোগৰ উৎসৱ ভোগালী একেবাৰে ভোগৰ উৎসৱ ভোগালী আগে মাছে মঙহে আমি ভালকৈ খাম বুলি ভাবিছোঁ আৰু নিশ্চয় সকলোৱে এনেদৰে আচলতে ভোগৰ উৎসৱ ভোগালী আদৰিবলৈ দাদা মাছ কি কি কিনিব মাছ আজি মাছ মানে কি মই মাছ বেপাৰী মাছ আপোনাৰ আনিছোঁ বাহু আনিছোঁ ৰৌ আনিছোঁ মূল্যবিলাক কেনেকুৱা মূল্য আপোনাৰ বাহু 500 তাৰপিছত এনেই গাছ কাপ আছে ৰৌ আছে সেইবিলাক 400-500 হয় নিশ্চয় সতীৰ্থক পুনৰ দেখাব গৈছোঁ এয়া বাহু মাছ যথেষ্ট 5 কেজি 6 কেজি 7 কেজি ওজনৰ এনেদৰে আৰু সকলোতকৈ ডাঙৰ মাছটো ল'বলৈ এনেদৰে ক্ৰয় কৰিছে বিচাৰিছে গ্ৰাহকসকলে দাদা মাছৰ কিলো কেনেকুৱা এবাৰ 400 পৰা 600 টকা বেছি নহয় চিতলৰ 600 টকা দিছোঁ চিতল 600 বজাৰ গহপুৰৰ বিভিন্ন বজাৰত চিতলৰ দামটো বেলেগ বেলেগ পাইছে বেলেগ হয় কিয় বেপাৰী বেলেগ আমি ধৰক এতিয়া আনিছোঁ নদীৰ মানে ফিচাৰীয়ে হয় নদীও আছে ফিচাৰীও আহে নিশ্চয় এনেদৰে এতিয়া গহপুৰৰ প্ৰান্তে প্ৰান্তে যিসমূহ বজাৰ আছে মাছ মাংসৰ বজাৰ আছে তাত ব্যাপক ভিৰ পৰিলক্ষিত হৈছে আৰু এনেদৰে যথেষ্ট মাছ উলিয়াইছে মাংস আৰু সকলো ক্ৰয় কৰিবলৈ এনেদৰে ওলাই আহিছে আৰু ভোগৰ উৎসৱ যিহেতু ভোগালী সকলোৰে মনত আনন্দ উৎসাহ নিশাৰ ভাগলৈ উৰুকা উদযাপন কৰিব সকলো মিলিজুলি আৰু তাক লৈ এতিয়া এনেদৰে বজাৰসমূহত ভিৰ পৰিলক্ষিত হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ আগতীয়া উৰুকাৰ উপলক্ষে মাছ কিনিবৰ বাবে বজাৰত মানুহৰ সমাগম ঘটিছে ওদালগুৰি জিলাৰ কলাইগাঁৱৰ বজাৰতো দেখিবলৈ পোৱা গৈছে একে পৰিৱেশ কলাইগাঁও বজাৰতো মাছৰ উজান উঠিছে এতিয়া চিতল ভকুৱা ৰৌ বৰালি আৰি মাছৰ সমাহাৰ ঘটিছে প্ৰতি কেজি মাছত 500 টকাৰ পৰা 2000 টকা পৰ্যন্ত হৈছেগৈ তথাপি ৰাইজে এসাঁজ তৃপ্তিৰে খাবলৈ হেতা ওপৰা লগাইছে সকলোতে দেখা গৈছে ব্যাপক আনন্দ উৎসাহ মাছৰ বজাৰত আগবঢ়াইছো ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথৰ এক ৰিপৰ্ট অসমীয়াৰ বাপুতি সাহোন ভোগালী বিহুৰ আজি উৰুকা
আৰু মই উপস্থিত আছোঁ ওদালগুৰিৰ এখন মাছৰ বজাৰত মোৰ কেমেৰা সহযোগী মাছৰ কিছু দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ 5 কেজিৰ পৰা আৰম্ভ কৰি 10-12 কেজি চিতলৰ পৰা আৰম্ভ কৰি উপলব্ধ হৈছে এই বজাৰত এটা কথা ক'ব লাগিব যে এই চিতলৰ ওজন কিমান চিতল এইটো 5 কিলোমান হ'ব আৰু এইটো চিলভাৰ কিমান এইটো 4 কিলোমান হ'ব দাম কিমান কৰিছে দাম 1000 টকা আৰু 500 টকা 1000 কিহৰ চিতলটো 1000 মানুহৰ কিনা আৰম্ভ হৈছে নাই কিনা আৰম্ভ হৈছে এটা কথা ক'ব লাগিব যে সকলোৱে আচলতে মাছ চাই উপভোগ কৰাও পৰিলক্ষিত হৈছে মোৰ লগত কিছু ক্ৰেতা আছে কেনেকুৱা কিমান ওজনৰ মাছ ওলাইছে ইয়াত 10 কেজি ওজনৰো মাছ ওলাইছে আৰু 10 পৰা 8 কেজি ওজনৰ মাছ ওলাইছে আৰু এটা কথা ক'ব লাগিব এইদৰে আচলতে ক্ৰেতাসকলে ভিৰ কৰিছে আহি মই সামগ্ৰিক দৃশ্য মাছৰ কিছু দৃশ্য মোক কেমেৰা সহযোগ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এইদৰে আচলতে ভকুৱাৰ পৰা আৰম্ভ কৰি বৰালিৰ পৰা ইয়াতে দাম 1000-1200 পৰা আৰম্ভ কৰি 1500লৈকে মাছ আচলতে ইয়াতে বজাৰত ওলাইছে কি মাছ আনিছে আপুনি মই আনছো আৰি মাছ আছে ইলিছ আছে ৰৌ আছে বৰলি আছে ভকুৱা আছে ডাঙৰ বিকেট আছে আৰিৰ দাম কিমান কৰিছে 1000 টকা ভকুৱা 400 হয় 400 সিলভাৰ 1400 ডাঙৰ বিকেট 400 হয় বিক্ৰী হৈছে নাই বিক্ৰী হৈ আছে হয় আচলতে ৰাতিপুৱাৰ পৰা এইদৰে আপুনি কি মাছ ল'লে মই আৰি ল'লোঁ আৰি কিমানকৈ ল'লে কেজি 1000 আৰি ল'লে 1000 দামৰ এটা কথা ক'ব লাগিব যে এইদৰে আচলতে মই আৰু কিছু গ্ৰাহকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ এইদৰে অলপ মাত দিব এই কি মাছ ল'লে আমি ভকুৱা এটা চাইছোঁ কিমান নাম কৰিছে এই দামে যথেষ্ট হৈছে প্ৰায় 500-600 বুলি কৈছে এতিয়া দৰদাম কৰি আছোঁ চাওঁ কি হয় গৈ এই তাৰপিছত এই এটা আৰিও ল'ব লাগে আৰি এতিয়া ইয়াতে আছে 2000 টকা কেজি কেনেকুৱা বিহুৰ প্ৰস্তুতি ঠিকে চলি আছে কিন্তু মাংস খাহীটো থাকিবই প্ৰায় 28 কেজিমান ওজনৰ হাঁহ থাকিব আৰু এই পৰিয়ালবিলাকে কোনোবাজনে কিবা নাখায় আকৌ মুৰ্গীও লগতে অকণমান ল'বলগীয়া হৈছে গতিকে তেনেকুৱা ধৰণে আৰু আপোনালোকক শুভেচ্ছা জনাইছোঁ লগতে অসমবাসী ৰাইজকো শুভেচ্ছা জনাইছোঁ এটা কথা আৰু কিছু আগলৈ যাবলৈ চেষ্টা কৰিছোঁ এইদৰে আচলতে মাছে উভৈ নদী হৈ পৰিছে আৰু এই আছিল ওদালগুৰি মাছৰ বজাৰ দৃশ্য এনেদৰে খবৰ অব্যাহত থাকিব কিন্তু এই বাতৰিৰ সময় হৈছে বিদায় লোৱাৰ নমস্কাৰ সাধাৰণ ষ্টীল